নমস্কাৰ সকলোকে স্বাগতম জনালোঁ কে এছ কে এডুকেয়াৰ চেনেলটোলৈ আজি আমি অসম বিশেষ টেটৰ কাৰণে পৰিৱেশ বিজ্ঞানৰ জৈৱ বৈচিত্ৰ আৰু বন্যপ্ৰাণী এই টপিকটোৰ ওপৰত এম চি কি আলোচনা কৰিম আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকেনটো প্ৰেছ কৰি দিব আপোনালোকে চাই আছে কে এছ কে এডুকেৰ আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব আমাৰ আজিৰ এই ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে আৰু এই গোটেইখিনি প্ৰশ্ন এন চি আৰ টি বুকৰ পৰা লোৱা হৈছে ভাৰতে কেতিয়া বন্যপ্ৰাণী সুৰক্ষা আইন গ্ৰহণ কৰে কেতিয়া গ্ৰহণ কৰে বন্যপ্ৰাণী সুৰক্ষা আইন নাইনটিন ছেভেনটি টু চনত অপশ্যন বিটো হৈছে ইয়াৰে শুদ্ধ উত্তৰটো ভাৰতে নাইনটিন ছেভেণ্টি টু চনত ঊনৈছশ বাসত্তৰ চনত বন্যপ্ৰাণী সুৰক্ষা আইন গ্ৰহণ কৰে আৰু এই আইন যেতিয়া আহিছিলে ইয়াৰ পিছতে কিছুমান প্ৰকল্প গঢ়ি উঠিছিল ভাৰতত যেনেকৈ সিংহ প্ৰকল্প সিংহবিলাক সুৰক্ষিত কৰাৰ কাৰণে বা সংৰক্ষণ কৰাৰ কাৰণে সিংহ প্ৰকল্প কিমান চনত আহিছিল সিংহ প্ৰকল্প নাইনটিন ছেভেণ্টি টু চনত ঊনৈছশ বাসত্তৰ চনত বেঘ্ৰ প্ৰকল্প ঊনৈছশ তেসত্তৰ চনত আৰু ঘৰিয়াল প্ৰকল্প ঊনৈছশ পঁয়সত্তৰ চনত আৰু হস্তি প্ৰকল্প ঠিক একেদৰে আপোনালোকে এই প্ৰশ্নৰ উত্তৰটো দিব যে গড় প্ৰকল্প কেতিয়া হৈছিল গড় প্ৰকল্প গড় প্ৰকল্প কেতিয়া হৈছিল চনটো আপোনালোকে ইয়াৰ চনটো কিমান হয় আপোনালোকে কমেণ্ট বক্সত দিব নেক্সট ভাৰতৰ প্ৰথম ব্যঘ্ৰ প্ৰকল্প এতিয়া আমি ইতিমধ্যে আলোচনা কৰিলোঁ যে ভাৰতত ব্যঘ্ৰ প্ৰকল্প কেতিয়া হৈছিল ঊনৈছশ তেসত্তৰ চনত হৈছিল নাইণ্টিন ছেভেণ্টি থ্ৰী চনত হৈছিল নাইনটিন ছেভেণ্টি থ্ৰী চনত হৈছিল ক'ত হৈছিলে এতিয়া কোনখন ৰাষ্ট্ৰীয় উদ্যানত হৈছিল মানস ৰাষ্ট্ৰীয় উদ্যানত নে জিম কৰ্বেট ৰাষ্ট্ৰীয় উদ্যানত নে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত নে মেলঘাট ৰাষ্ট্ৰীয় উদ্যানত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জিম কৰ্বেত ৰাষ্ট্ৰীয় উদ্যান অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰটো এক এপ্ৰিল ঊনৈছশ তেসত্তৰ চনত জিম কৰ্বেত ৰাষ্ট্ৰীয় উদ্যানত ভাৰতৰ প্ৰথম ব্যঘ্ৰ প্ৰকল্প আৰম্ভ কৰা হয় কিমান চনত নাইনটিন ছেভেণ্টি থ্ৰী চনৰ এক এপ্ৰিল তাৰিখে থ্ৰী চনৰ এক এপ্ৰিল তাৰিখে বেঘ্ৰ প্ৰকল্প আৰম্ভ হৈছিল মেন অৱ ইণ্ডিয়া বুলি কাক অভিহিত কৰা হয় টাইগাৰ টাইগাৰ মেন অৱ ইণ্ডিয়া বুলি কাক কোৱা হয় সুন্দৰলাল বহুগুণা মেধা পাতেকাৰ কয়লা শংখলা ওপৰৰ এটাও নহয় ইয়াৰে সুন্দৰলাল বহুগুণা আৰু মেধা পাতেকাৰ কিহৰ লগত জড়িত হয় এজন হৈছে আমাৰ চিপক' মুভমেণ্টৰ লগত জড়িত চিপক মুভমেণ্টৰ লগত জড়িত আৰু এটা কিহৰ লগত জড়িত হয় নৰ্মা বচাওৰ লগত জড়িত হয় নৰ্মা বচাও আন্দোলনৰ আন্দোলনৰ লগত জড়িত কি বুলি কৈছোঁ সুন্দলাল বহুগুণ আৰু মেধা পাতিকাৰ এই দুয়োগৰাকী চিপক আন্দোলন আৰু নৰ্মদা বচাও আন্দোলনৰ লগত জড়িত আমাৰ এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হৈছে কয়লাশ শংখলা কয়লা শংখলা কি বুলি কোৱা হয় টাইগাৰ মেন অৱ ইণ্ডিয়া বুলি কোৱা হয় নেক্সট ষাঠি মেৰে ষাঠি অভিযান কিমান চনত আৰম্ভ হৈছিল ষাঠি মেৰে ষাঠি এই অভিযানটো কিমান চনত আৰম্ভ হৈছিল দুহেজাৰ এঘাৰ চনত অপশ্যন চিটো হৈছে ইয়াৰে শুদ্ধ উত্তৰটো নেক্সট গজয যাত্ৰা অভিযান কেতিয়া আৰম্ভ হৈছিল দুহেজাৰ ঊনৈছ চনত দুহেজাৰ ওঠৰ চনত দুহেজাৰ সোতৰ চনত দুহেজাৰ ষোল্ল চনত কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন চি দুহেজাৰ সোতৰ চনটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ দুহেজাৰ সোতৰ চনত গজয যাত্ৰা অভিযান আৰম্ভ হৈছিল গজুযাত্ৰা অভিযান বিশ্ব হস্তি দিৱস উপলক্ষে বাৰ আগষ্ট টু থাউজেণ্ড ছেভেনটিন চনত আৰম্ভ কৰা হৈছিল দুহেজাৰ সোতৰ চনৰ বাৰ আগষ্ট তাৰিখে গজুযাত্ৰা অভিযান হস্তি দিৱস উপলক্ষে কি কৰা হৈছিল আৰম্ভ কৰা হৈছিল ভাৰতত ব্যঘ্ৰ প্ৰকল্প কেইখন আছে বেঘ্ৰ প্ৰকল্প ভাৰতত কেইখন আছে পঞ্চাছখন আছে পঞ্চাছখন নেক্সট সুন্দৰবন ক'ত অৱস্থিত সুন্দৰবন ক'ত অৱস্থিত হয় অসম বিহাৰ ৱেষ্ট বেংগল মধ্যপ্ৰদেশ সুন্দৰবন ৱেষ্ট বেংগলত অৱস্থিত হয় অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰটো নেক্সট তলৰ কোনটো উক্তি ৰাষ্ট্ৰীয় উদ্যানৰ বাবে সত্য ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱাৰ লগে লগে আপোনালোকে এইটো মনত ৰাখিব ৰাষ্ট্ৰীয় উদ্যানবিলাক কি হয় ৰাষ্ট্ৰীয় উদ্যানবিলাক হৈছে হেবিটেট অৰিয়েণ্টেড হয় বাসস্থান অৰিয়েণ্টেড হয় বাসস্থান হেবিটেড হেবিটেড অৰিয়েণ্টেড হয় গতিকে হেবিটেড অৰিয়েণ্টেড যিহেতু আমাৰ কি কি থাকিব ইয়াত গোটেই অঞ্চলৰ যিখিনি মানে পৰিৱেশ মানে বাসস্থানৰ যিটো পৰিৱেশ সেই গোটেইখিনি আমাৰ থাকিব ইয়াতে এ নম্বৰত কি কৈছে প্ৰতিনিধিত্ব পৰিস্থিতি তন্ত্ৰৰ আনুপংশিক বিবিধতা আনুপংশিক জিনিয় বা জেনেটিক ডাইভাৰ্চিটি সংৰক্ষণৰ বহু উদ্দেশ্যে সংৰক্ষিত অঞ্চল প্ৰাকৃতিক বনস্পতি বন্যপ্ৰাণী আৰু প্ৰাকৃতিক সৌন্দৰ্যতা সংৰক্ষণৰ এক সুৰক্ষিত অঞ্চল ইয়াতে কি কি সোমাইছে প্ৰাকৃতিক বনস্পতি আছে বন্যপ্ৰাণী আছে আৰু প্ৰাকৃতিক সৌন্দৰ্যতা আছে বা পৰিৱেশটো গতিকে আমাৰ এই এইটো হ'ব অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰটো ৰাষ্ট্ৰীয় উদ্যান আমাৰ কি হয় প্ৰাকৃতিক বনস্পতি বন্যপ্ৰাণী আৰু প্ৰাকৃতিক সৌন্দৰ্যতা সংৰক্ষণৰ এক সুৰক্ষিত অঞ্চল হয় আৰু এইটো মনত ৰাখিব কি হয় হেবিটেড অৰিয়েণ্টেড হয় অপশ্যন বিটো হ'ব এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো নেক্সট আছে তলৰ কোনটো উক্তি অভয়াৰণ্যৰ বাবে সত্য এতিয়া অভয়াৰণ্য বুলি কোৱা লগে লগে আপোনালোকে এইটো মনত ৰাখিব পশু আৰু পক্ষীৰ কাৰণে হয় পশু আৰু পক্ষী অভয়াৰণ্য কিহৰ কাৰণে হয় পশু আৰু পক্ষীৰ কাৰণে হয় ইয়াতে আমাৰ এই প্ৰশ্নৰ উত্তৰটো হ'ব অপশ্যন চি লুপ্তপ্ৰায় জীৱন এতিয়া লুপ্তপ্ৰায় জীৱ বুলি ক'লে আমাৰ পশু আৰু পক্ষী কিছুমান সোমাই যাব ইয়াতো সংৰক্ষণ তথা বিকাশৰে সুৰক্ষিত অঞ্চল এইটো হ'ব আমাৰ শুদ্ধ উত্তৰটো অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰটো আজিৰ এই ভিডিঅ'ৰ অন্তিম প্ৰশ্নটো হৈছে তলৰ কোনটো উক্তি সংৰক্ষিত জৈৱ মণ্ডলৰ বাবে সত্য বায়স্ফেয়াৰ ৰিজাৰ্ভৰ কাৰণে তলৰ কোনটো উক্তি তলৰ কোনটো ষ্টেটমেণ্ট আমাৰ সত্য হয় এতিয়া বায়স্ফেয়াৰ ৰিজাৰ্ভ বা সংৰক্ষিত জৈৱ মণ্ডল বুলি কোৱাৰ লগে লগে ইয়াতে আমাৰ কি কি সোমাই যাব নেশ্যনেল পাৰ্ক সোমাই যাব আৰু ৱাইল্ড লাইফ চেংচুৰিবিলাক সোমাই যাব নেচনেল পাৰ্ক সোমাব ৱাইল্ড লাইফ চেংচুৰি সোমাব গতিকে আমাৰ এই প্ৰশ্নৰ উত্তৰটো হ'ব অপশ্যন ডিটো ওপৰৰ আটাইবোৰ মই অপশ্যনকেইটা পঢ়ি দিয়া নাই আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিম ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ